শুনকচোন, এইপিনে, এইটো কি সুৰেণ বৰাৰ ঘৰ হয়নে? অঁ হয়, তেওঁ ঘৰত আছেনে? অঁ ভণ্টি, তেওঁ ঘৰতে আছে। তুমিনো ক'ৰ পৰা আহিছা? মই ক'ৰ পৰা আহিছোঁ সেইটো আপুনি পাছত গম পাব, মই আগতে তেওঁক লগ কৰি লওঁ। যোৱা তেনেহ'লে, তুমি ভিতৰলৈকে যোৱা। ৰবা, চিনা নাই জানা নাই, ঘপককৈ তুমি ভিতৰলৈ কিয় গৈছা? কোন হয় তুমি? মোৰ নাম ৰবি, এইখন মোৰ দেউতাৰ ঘৰ, সেইকাৰণে মই ভিতৰলৈ সোমাই গৈছোঁ। এইখন মোৰ মানুহজনৰ ঘৰ। তুমিতো মোৰ ছোৱালী নহয়, তেনেহ'লে এইখন ঘৰ তোমাৰ কেনেকৈ হ'ল? মোৰ মানুহজন তোমাৰ দেউতাৰ কেনেকৈ হ'ল? কাৰণ আপোনাৰ স্বামী মোৰ দেউতা হয়। কি, তই মোৰ লগত ধেমালি কৰিবলৈ আহিছ? নহয় মা, মই ধেমালি কৰা নাই, তেওঁ মোৰ সঁচাকৈ নিজৰ দেউতা। হেৰি, শুনিছেনে, ক'ত আছে আপুনি? এইপিনে আহকচোন, এইজনী আপোনাৰ কথা কেনেকৈ কৈছে শুনকহি। হেৰি, শুনিছেনে নাই, এইপিনে আহক। হেনা, কি হৈছে, এনেকৈ চিঞৰ বাখৰ কিয় কৰিছা? চিঞৰ বাখৰ নকৰি মই কি কৰিব লাগে? এই ছোৱালীজনী কি কৈছে শুনকচোন, তাই বোলে আপোনাৰ ছোৱালী, আপুনি বোলে তাইৰ বাপেক। এইবোৰ কি সঁচা কথা নেকি? মই নজনাকৈ আপুনি তলে তলে এইবোৰ কি কৰি ফুৰিছে? আৰে, এইবোৰ তুমি কি কথা কৈছা? ক'ৰবাৰ পৰা পগলা মানুহ আহি যি টি কথা ক'ব আৰু তুমি সেইবোৰকে বিশ্বাস কৰি ল'বা। এটা কাম কৰা, এই পাগলীজনী কিবা এটা খাবলৈ দি ঘৰৰ পৰা বাহিৰ কৰি দিয়া। দেউতা, মই পাগল নহয়, মই সম্পূৰ্ণ সুস্থ মানুহ। কি, ঐ ছোৱালী, তই মোক দেউতা বুলি কিয় কৈছ হা? কাৰণ আপুনি মোক জন্ম দিয়া পিতৃ, আপোনাক দেউতা নকৈ কি বুলি ক'ম? ঐ, মোৰ দেউতাক তই কিয় দেউতা বুলি কৈছ হা? মোৰ দেউতা তোৰ কোনফালৰ পৰা দেউতা লাগে? ভণ্টি, তুমি মোক ভুল নুবুজিবা, মই তোমাৰ বাইদেউ হ'ম, মই তোমাৰ সতী আমাৰ সন্তান। হাই হাই, সেইবোৰ মই কি শুনিবলৈ পাইছোঁ, সেই ছোৱালীজনীয়ে এইবোৰ কি কৈছে? হেৰি, আপুনি সঁচাকৈ বেলেগত বিয়া পাতি থৈছে নেকি? হেৰা, তুমি অকণমান শান্ত হোৱাচোন, মনে মনে থাকা। আৰু এটা কথা মনত ৰাখিবা, মোৰ কোনো দ্বিতীয়জনী ঘৈণী নাই, তুমিয়ে মোৰ একমাত্ৰ পত্নী, আৰু তোমাৰ ছোৱালীজনীয়ে মোৰ ছোৱালী। তেনেহ'লে এইজনী এইবোৰ কি কৈছে? এইবোৰ সকলো মিছা কথা, এক মানে পইচা কেইটামান লাগে, পইচা কেইটামান দিলে তাই তলকা মাৰি গুচি যাব। নহয় দেউতা, মোক টকা পইচা নালাগে, মোক কেৱল থাকিবলৈ অকণমান ঠাই লাগে, আপোনাৰ লগত, আপোনালোকৰ ঘৰত মোক থাকিবলৈ অকণমান ঠাই দিয়ক। দেউতা, মই সকলো গম পাইছোঁ, তুমি কথাবোৰ লুকুৱাব নিবিচাৰিবা। মা, হয়, এইজনী আমাৰ দেউতাৰ ছোৱালী আৰু আমাৰ বা হয়। ভাইটি, নাকান্দিবা বা, নাকান্দিবা, তোমাৰ লগত মই আছোঁ। বা, তুমি ইমান দিনে এইখন ঘৰত নাছিলা, কিন্তু তুমি এতিয়া কিয় আহিব লগা হ'ল, গোটেইখিনি কথা খুলি ভাগি কৈ দিয়া। দেউতা, দেউতা, মামা এতিয়া ঢুকাই গ'ল, মই জন্ম হোৱাৰ লগে লগে মা ঢুকাইছিল, সেইকাৰণে তুমি মোক চিভিলতে এৰি গুচি আহিলা, আৰু মামা আইতাই মোক ডাঙৰ দীঘল কৰিলে, আৰু এতিয়া মামা আইতাও ঢুকাই গ'ল। মামা আইতা ঢুকোৱাৰ আগতে তোমাক চাবলৈ বৰ হেঁপাহ কৰিছিল, তোমাৰ হাতত মোক গোটাই দিবলৈ বৰ ইচ্ছা কৰিছিল, কিন্তু মামা আইতাৰ ফুটা কপাল, তোমাক এবাৰ লগো নাপালে। জন্ম হৈ মাৰৰ মূৰটো খালি, মাৰৰ লগতে তয়ো মৰি নগলি কিয়? এতিয়া মোক জ্বলাবলৈ মোৰ জীৱনলৈ আকৌ ঘূৰি আহিছ। দেউতা, আপুনি কিয় এনেকৈ কৈছে? আপোনাৰ ঘৰলৈ নাহি মই কলৈ যাম? সেইখন পৃথিৱীত আৰু মোৰ আপোন বুলিবলৈ কোন আছে? মামা আইতা ঢুকোৱাৰ পাছত মামীয়ে মোক বহুত অত্যাচাৰ কৰিলে আৰু ঘৰৰ পৰা গতিয়াই বাহিৰ কৰি দিলে, মই এতিয়া কলৈ যাম, কি কৰিম? দেউতা, অ' দেউতা, তোমাৰ ছোৱালী হিচাপে মোক মানি লোৱা, তোমাৰ লগত মোক থাকিবলৈ দিয়া। খবৰদাৰ, তই মোক দেউতা বুলি নামাতিবি, তোৰ কথা মই বহুত শুনিলোঁ আৰু এইবোৰ কথা শুনি থাকিবলৈ মোৰ ধৈৰ্য নাই। মোৰ দেউতাই কেতিয়াও দ্বিতীয় বিবাহ কৰাব নোৱাৰে আৰু তই মোৰ বা কেতিয়াও হ'ব নোৱাৰ। অই পাগলী, তই ইয়াৰ পৰা এতিয়াই বাহিৰ হৈ যা। ক'ৰ পৰা আহিছে ঠিক নাই, পাগল ক'ৰবাৰ, এই কেতিয়াই গতিয়াই বাহিৰ কৰি দিব লাগিব। অঁ, মই তোক নিজৰ ছোৱালী বুলি কেতিয়াও মানি ল'ব নোৱাৰোঁ, তই ইয়াৰ পৰা গুচি যা। বাহিৰ হ বুলি কৈছোঁ নহয়, বাহিৰ হ, নহ'লে তোক গতিয়াই বাহিৰ কৰি দিম। দেউতা, মা, তোমালোক কোনেও বাইদেউৰ গাত হাত নিদিবা, তাই কোনো পাগলী নহয়, বা ক'ৰবাৰ পৰা আহি তাই মিছা কথা কোৱা নাই, তাই দেউতাৰ সন্তান মা, তুমি মানি লোৱা। দেউতা, এইজনী তোমাৰ ডাঙৰ ছোৱালী, ডাঙৰ ছোৱালী হিচাপে বাইদেউক মানি লোৱা, আৰু আজিৰ পৰা বাইদেউ এইখন ঘৰতে থাকিব, আমাৰ লগতে থাকিব। বল বাইদেউ, মই আছোঁ নহয় তোৰ লগত, তোৰ একো ক্ষতি হ'বলৈ নিদিওঁ, বল তই ভিতৰলৈ বল। আপুনি মোৰ লগত ইমান প্ৰতাৰণা কৰিব বুলি মই কেতিয়াও ভবা নাছিলোঁ, আপুনি এজন বিশ্বাসঘাতক, বিশ্বাসঘাতক আপুনি। আপুনি মোৰ পৰা ইমান ডাঙৰ সজাগতা এটা কেনেকৈ লুকুৱাই থ'ব পাৰিলে? মই আপোনাক কিমান ভাল পাইছিলোঁ, কিমান মৰম কৰিছিলোঁ, মই
আপনার কারণে কি করা না ছিল, আপনি মোক জেতিয়ে জেনে কই চলিবলে কইছিল, মই তেনে কই চলিছিল, তার পাছত মোর লগত এনে কো আপনি কিয় কইলে, কিয় কইলে, এদিন আপনি মোক কথা কথা কিয় নকলে, ইমান বড় কথা মোর পর কিয় লুকুয়ালে। হেনা, এইটো কথা মই তেতিয়ে বাদ দিলু আৰু তেতিয়ে সামৰণি মাৰিছিলু, এতিয়া যে আকৌ এজনী ওলাবহি মইনো কি জানো। তাইক জন্ম দিয়ে মাক ঢুকাই গ'ল, তাইকো মই চিভিলতে এৰি সেইটো পিছটা তাতে এৰি থৈ গুচি আহিছিলোঁ। সেইবোৰ কথা যে মই আকৌ উলিয়াব লাগিব, তোমাক ক'ব লাগিব, এইবোৰ কথা মই ভবাই নাছিলোঁ। চিচি দেউতা, তোমাক দেউতা বুলি ক'বলৈ লাজ পাইছোঁ, তোমাক লৈ কিমান গৌৰৱ কৰিছিলোঁ, লগৰবোৰে তোমাক কিমান ভাল মানুহ বুলি কৈছিল, এতিয়া যেতিয়া সিহঁতে জানিব তোমাৰ আৰু এজনী ঘৈণী আছিল আৰু সেইজনী পিনে এজনী ছোৱালীও আছিল আৰু সেই ছোৱালীজনী এতিয়া ওলাইছে, এতিয়া মোৰ কি হ'ব, সকলোৱে মোক হাঁহিব, মোৰ সকলো শেষ হৈ গ'ল, মোৰ মান সন্মান সকলো নাইকিয়া হৈ গ'ল, এতিয়া মোক সকলোৱে হাঁহিব, মই বাহিৰত কেনেকৈ মুখ দেখাওঁ। আপুনি যদি আগতে এজনী বিয়া কৰোঁ বুলি মোৰ মা দেউতাই গম পালে হয়, আপোনালৈ মোক কেতিয়াও বিয়া নিদিলে হয়, ময়ো কেতিয়াও নাহিলোঁ হয়। মা, ভণ্টি, কি হৈছে মানে তহঁতৰ? তহঁতে দেউতাৰ বিষয়ে একো নজনা নুশুনাকৈ দেউতাক কেলৈ ইমান গালি পাৰি আছ? মা, দেউতাই তোমাৰ লগত বিশ্বাসঘাতকতা কৰা নাই আৰু দেউতাই তোমাক ধোকাও দিয়া নাই, কাৰণ তোমাক বিয়া কৰাৰ আগতেই ডাঙৰ মাক বিয়া কৰাইছিল। মোৰ বোধেৰে দেউতাই যি কৈছিল একদম ভাল কৈছিল। দেউতাই যদি বাক তাতে আইতাৰ হাতত গোটাই থৈ নাহিল হয়, ঘৰলৈ লৈ আহিল হয়, তুমি দেউতালৈ কেতিয়াও বিয়া নহ'লা হয়, আৰু যদি হলাও হয় বাক তুমি বহুত অত্যাচাৰ কৰিলা হয়। দেউতা, তুমি মিছা কথা নক'বা, তুমিও ডাঙৰ মাক বহুত ভাল পাইছিলা হয়নে নহয়? ডাঙৰ মা বহুত ভাল মানুহ আছিল, মোক মানুহে কৈছে নহয় ডাঙৰ মা দুখীয়া ঘৰ হ'ব পাৰে, কিন্তু তেওঁ বহুত ভাল আছিল, তোমাক বোলে বহুত মৰম কৰিছিল। অঁ, তেওঁ বহুত ভাল মানুহ আছিল, তেওঁ আমাৰ ঘৰ কাম কৰা মানুহজনী ছোৱালী আছিল কি হ'ল, কিন্তু মানুহ হিচাপে তেওঁ বহুত ভাল আছিল, আৰু তেওঁ মোৰ জীৱনৰ পৰা নাইকিয়া হৈ যোৱা কাৰণটোৱে হৈছে সেইজনী, সেই কুলক্ষণীজনী। কুলক্ষণীজনীয়ে তেওঁক মোৰ পৰা কাঢ়ি লৈ গ'ল, তাই জন্ম নোহোৱা হয় তেওঁ মোৰ লগত সদায় থাকিল হয়। মই তেওঁক বিয়া কৰাৰ কাৰণে মোক ঘৰৰ পৰা বাহিৰ কৰি দিছিল আৰু আমি বাহিৰতে আছিলোঁ। এনেকৈ আমি বহুত দিন কটালোঁ, হাঁহি ফূৰ্তিৰে জীৱনটো গৈ আছিল, আৰু এইজনী যেতিয়াই জন্ম হ'ল সেইজনীয়ে মোৰ সকলো শেষ কৰি দিলে, মোৰ মানুহজনীক মোৰ পৰা কাঢ়ি লৈ গ'ল। তাই জন্ম হৈ মোৰ মানুহজনী ঢুকাই থাকিল, মোৰ মানুহজনী হত্যাকাৰী তাই, তাইক মই কেতিয়াও সহ্য নকৰোঁ। আৰু তাৰ পাছত এইজনী মোক মই জীৱনত নাচাওঁ বুলি তাতে তাইক এৰি থৈ গুচি আহিলোঁ, ঘৰলৈকে গুচি আহিলোঁ। ঘৰৰ মা দেউতাই তোমাৰ লগত মোৰ বিয়া ঠিক কৰিলে, মা দেউতাৰ কথাৰ অমান্তি হৈ এবাৰ মই ডাঙৰ ভুল কৰিলোঁ আৰু মই মা দেউতাক দুখ দিব বিচৰা নাছিলোঁ, সেইকাৰণে তোমাক বিয়া কৰাব লগা হ'ল। সেইখিনি বাৰু বুজিলোঁ, তাৰ পাছতো আপুনি মোক কিয় এবাৰো নকলে, মোৰ পৰা এইবোৰ কথা কিয় লুকুৱাইছিল? তাৰপাছত মই ভয় খালোঁ, আমাৰ সংসাৰখন ধুনীয়াকৈ চলি গৈ আছে, এতিয়া যদি মই সেইবোৰ কথা উলিয়াওঁ তেনেহ'লে তুমি যদি মোৰ লগত কাজিয়া কৰা, আমাৰ মাজত যদি ভেদ বিভেদ হয় তেতিয়া কি হ'ব, সেইবোৰ ভয়তে মই তোমাক একো কোৱা নাছিলোঁ। তুমি মোক ক্ষমা কৰি দিয়া, এইবোৰ কথা মই গোপনে ৰাখিছিলোঁ তোমাৰ পৰা, কিন্তু আজি সকলো উদং হৈ গ'ল। যি হ'ল হ'ল, কিন্তু এইজনীক এতিয়া আমাৰ ঘৰত একদম ৰাখিব নোৱাৰোঁ, তাইক আমাৰ ঘৰৰ পৰা বাহিৰ কৰি দিব লাগিব, মানুহে নহ'লে আমাক থু থু কৰিব, মোৰ ছোৱালীজনী বিয়াই নহ'ব, ভাল ল'ৰাই নাপাম দেখোন তাইৰ কাৰণে। তুমি ঠিকেই কৈছা, তাইক ৰাখিলে আমাৰ কাৰণেই প্ৰব্লেম হ'ব, তাইক মই এই মুহূৰ্ততে গতিয়াই বাহিৰ কৰি দিম। দেউতা, তুমি যদি মোক মানি ল'ব নিবিচাৰা তেনেহ'লে মই ইয়াত নাথাকো, মই গুচি যামগৈ। নহয় বা, তুমি তেনেকৈ নক'বা। ভাইটি, তোমাৰ পৰা মই যিমান মৰম পাইছোঁ মই জীৱনত নাপাহৰোঁ, কিন্তু মই ইয়াত নাথাকো দিয়া, মোৰ কাৰণে যদি কাজিয়া পেঁচাল অশান্তি হৈ থাকে ঘৰখনত মই বৰ দুখ পাম, মই ইয়াত নাথাকো। নহয় বা, এইটো কেতিয়াও হ'ব নোৱাৰে, তুমি এইখন ঘৰতে থাকিবা, এইখন তোমাৰ দেউতাৰ ঘৰ। মা, দেউতা, মই তোমালোকক কৈ দিছোঁ, তোমালোকে মানি নল'লেও এইখন ঘৰত বাৰ সম্পূৰ্ণ অধিকাৰ আছে, বা এইখন ঘৰতে থাকিব। আৰু এটা কথা, বাক যদি এইখন ঘৰত থাকিবলৈ নিদিয়া তেনেহ'লে এইখন ঘৰত ময়ো নাথাকো, বা লগতে ময়ো ওলাই যামগৈ। বাবা, এইবোৰ তই কি কৈছ, তই আমাৰ একমাত্ৰ ল'ৰা, তই আমাক এৰি থৈ গ'লে আমি কেনেকৈ থাকিম? দাদা, তই এজনী চিনি জানি নোপোৱা কৰবাৰ মানুহৰ কাৰণে মা দেউতা আৰু মোক এৰিব পাৰিবি? ঠিক আছে, তই যদি মোতকৈ এইজনীক বেছিকৈ ভাল পাওঁ তেনেহ'লে যা, তই তাইৰ লগতে থাকগৈ, মই মা দেউতাৰ লগত থাকিম। ভণ্টি, তই এতিয়াও সৰু হৈ আছ, তই একো বুজি নাপাওঁ, তই মনে মনে থাক, তোক মই যিমান ভাল পাওঁ বাকো সিমানেই ভাল পাওঁ। বাবা, তই যিহেতুকে ইমান জেদ ধৰিছই তেনেহ'লে মোৰ এটা চৰ্ত আছে, সেই চৰ্তটো যদি এই মানি ল'ব পাৰে তেনেহ'লে তাই এইখন ঘৰত থাকিব পাৰিব। কওক দেউতা, আপোনালোকৰ লগত থাকিবলৈ মই সকলো মানি ল'বলৈ সাজু আছো, কি চৰ্ত কওক? চৰ্তটো হৈছে তই কাৰো আগতে প্ৰকাশ কৰিব নোৱাৰিবি তই আমাৰ ছোৱালী বুলি, তই এইখন ঘৰত কাম কৰা মানুহৰ দৰে থাকিব লাগিব আৰু সকলোৰে আগত তই এইখন ঘৰত কাম কৰা মানুহ বুলিয়ে ক'বি, বুজিছ? আৰু আমি যি কওঁ যেনেকৈ কওঁ তই তেনেকৈ চলিব লাগিব। এইখিনি কথা যদি তই মানি ল'ব পাৰ তেনেহ'লে এইখন ঘৰত তোৰ কাৰণে ঠাই আছে, আৰু যদি নোৱাৰ তেনেহ'লে গুচি যা। দেউতা, তুমি কি আচৰিত কথা কৈছা,
তাই আক আমার ছালী নহয় বলে কিয় কব? এই ঘর তাই সম্পূর্ণ অধিকার আছে, তাই কাম করা মানুষের কিয় থাকিব? হব দেউতা, মই আপনার সত্য মানি লৈছো, আপনি যেনে কইছে মই তেনেকৈ থাকিম, মাত্র আপনার লোকের লগত মোক থাকিবলে দিও। বাইদেউ তুমি পাগল হয়েছা নাকি? নাই, মই পাগল হওয়া নাই, কিন্তু কি জানোনে বাইদি, এই ঘর সুখের কারণে, মা দেউতার সুখের কারণে তেওঁলোকে মোক যেনেকৈ কয় মই তেনেকৈ থাকিম। হব, আর এই কথা বহলাই থাকি নালাগে, বাবা যা তোদের স্টোরুমটা দেখাই দেগুই। দেউতা স্টোরুমটা কিয়? কারণ আজিরপা তাই সেই স্টোরুমটাতে থাকিব। হব দেউতা, মই তাতেই থাকিম, ভাইটি বলা মোক মোর ঠাইখিনি দেখাই দিয়াগৈ। বাজনী খহস খল পাই তোমালোকে কিন্তু বহুত অন্যায় কৰিছা। মোৰ জীৱনটোলৈ এইবোৰ কি দিন নামি আহিল। মা তুমি আৰু কান্দা কুটা নকৰিবাচোন, তোমাৰ এনেই গাটো বেয়া, এনেকৈ কান্দি কুটি থাকিলে আৰু বেয়া হ'ব, মনে মনে থাকা। অ মা শুনকচোন, আপোনাৰ লগত কথা এটা আছিল। কি, তই মোক মা বুলি ক'বলৈ আহিছ? খবৰদাৰ বুলি কৈছো, আৰু এবাৰ যদি তোৰ মুখৰ পৰা মোক মা বুলি মতা শুনো তোৰ মুখ ভাগি দিম মই। আপুনি মোৰ মা, আপোনাক মই মা বুলি নকৈ কি বুলি ক'মনো? একদম চুপ, মোৰ মা তোৰ মা নহয়, বুজিছ? আৰু যদি এবাৰ তই মোৰ মাক মা বুলি ক, তোৰ ডিঙি টিপি তোক মাৰি পেলাম। ভণ্টি মই বুজি নাপাওঁ, তুমি মোক কিয় নিজৰ বা বুলি ভাবিব পৰা নাই? তোমাৰ সৰু তেজ মোৰ সৰু তেজ একেই নহয় জানো, আমি একেটা দেউতাৰ সন্তান, তুমি মোক নিজৰ বুলি কিয় নাভাবা? তোৰ লগত মোৰ তেজৰ সম্পৰ্ক মই কেতিয়াও মানি নলওঁ, আৰু তোকো মই কেতিয়াও বা হিচাপে মানি নলওঁ, বুজিছ? তই ইয়ালৈ কিয় আহিছ সেইটো ক। মা দাদাই ক'লে তুমি আৰু ভণ্টি বোলে একেলগে খুবা, মোৰ মামা আইতা যেতিয়া জীয়াই আছিল তেতিয়া মই মামা আইতাৰ লগতে কৰিছিলোঁ, সাধু কৈ ৰাতিটো মোক টোপনি নিয়াইছিল, এতিয়া ভাবিলোঁ তোমালোকৰ লগতে ময়ো খো সেই বুলি আহিছোঁ। মোৰতো মা জন্ম হওঁতেই ঢুকাল, মা মৰম কি বস্তু বুজিয়ে নাপালোঁ, সেইকাৰণে তোমাকে মই নিজৰ মা বুলি ভাবিছোঁ, আৰু তুমি মোক নিজৰ ছোৱালীদৰে তোমাৰ লগত খুৱাই লোৱাচোন, মোক মাৰ মৰমখিনি লাগে মা, তোমাৰ পৰা লাগে। ঐ সতিনী সন্তান, তই কেনেকৈ ভাবিলি হা, তোৰ লগত যে মই একেলগে খুম আৰু তই মোক মা বুলি নামাতিবি, ক'ত ইমান সাহস পাইছ তই মোক মা বুলি মাতিবলৈ? বাহিৰ হ, তই এই মুহূৰ্ততে ইয়াৰ পৰা বাহিৰ হ। মই ক'লৈ কোনো নাযাওঁ মা, মই আপোনালোকৰ লগতে থাকিম, আপোনালোকৰ লগতে খুম, মই আপোনাৰ ভৰিত ধৰিছো মা, আপুনি মোক বাহিৰ কৰি নিদিব, আপোনাৰ নিজৰ ছোৱালী হিচাপে মোক মানি লওক, আপোনালোকৰ বাহিৰে মোক কোনো নাই মা, আপোনালোকে মোক তলিয়াই নিদিব। বাহিৰ হৈ যা বুলি কৈছো নহয়, বাহিৰ হৈ যা, তোক দেউতাই য'ত খুবলৈ দিছে তই তাতেই খুগৈ, যা ইয়াৰ পৰা। বাইদেউ মই আজি চহৰলৈ যাম আৰু দুদিন তিনিদিন তাতে থাকিম, তাৰ পাছতহে ঘৰলৈ ঘূৰি আহিম, তুমি ভালদৰে থাকিবা, একো চিন্তা নকৰিবা, মাত্ৰ দুদিনহে, তাৰ পাছত মই আকৌ ঘৰলৈ ঘূৰি আহিম। হ'ব ভাইটি, মোৰ কথা চিন্তা কৰিব নালাগে, মই এতিয়া নিজৰ ঘৰত আছোঁ, মইনো কিয় বেয়াকৈ থাকিম, মই ভালকৈ থাকিম, আৰু তুমি ভালদৰে যাবা, গৈ পাই ঘৰলৈ ফোন কৰিবা। হ'ব বা। বাবা তই এপিনে ওলাই যাওঁতে এইজনী মুখখন কেলেই চাই যাব লাগে? তই শুনা নাই, জন্ম হৈ বোলে এই মাকৰ মূৰটো খালে, এক চাই গ'লে তোৰ বিঘিনিয়ে হ'ব। মা তুমি তেনেকৈ নক'বা, আৰু বাক তুমি একো গালি পাৰি নাথাকিবা, একো হানি বিঘিনি নহয়, মই ধুনীয়াকৈ গৈ আহিম, মই এতিয়া গৈ থাকোঁ। বাইদেউ অঁ কবিতা আহিলি, আহ, ক্ষমা কৰিব বাইদেউ, বেলেগ এঘৰত কাম কৰি থাকোঁতে আপোনালোকৰ ঘৰলৈ অহা দেৰিয়ে হৈ গ'ল। একো নাই কবিতা, তই এটা কাম কৰিবিচোন, কাইলৈৰ পৰা আমাৰ ঘৰলৈ আহিব নালাগে, বুজিছ? কিমানখিনি তোৰ হিচাপ হ'ল গোটেইখিনি মোৰ আগত দি দিবি। কিয় বাইদেউ, মোৰ কিবা ভুল হ'ল নেকি, মোক কিয় কামৰ পৰা বাহিৰ কৰি দিছে? নহয় অ, তোক আমি একো বেয়া পোৱা নাই, আমি মানে নতুনকৈ কাম কৰা মানুহ এজনী পাইছোঁ, সেইকাৰণে তই আহিব নালাগে। কোন বাইদেউ? কেলে, এইজনীক দেখা নাই? এইজনী আমাৰ ঘৰত কাম কৰাকৈ থাকিব আহিছে, এক বোলে ভাতকেইটা খাবলৈ দিলেই হ'ব, পইচা পাতি একো নালাগে। অঁ হয় নেকি, ভালেই হৈছে দিয়ক বাইদেউ, আজিকালি যিহে কাম কৰা মানুহৰ দাম, এক যদি আপুনি বিনা পইচাতে পাইছে তেনেহ'লে ভালেই হৈছে, মই এতিয়া কৈ থাকোঁ তেনেহ'লে, হিচাপখিনি লৈ এটা সময়ত আহি আপোনাক দেখাই যামহি। অঁ যা। ঐ তোক কি কৈছিল মনত নাই, তই এখন ঘৰত কাম কৰা মানুহ হিচাপে থাকিবি, বুজিলি? যা এতিয়া ঘৰ সকলো কাম কৰগৈ, ভাত পানীও ৰান্ধগৈ। হ'ব মা, মই এতিয়াই সকলো কাম কৰি দিম। হেৰা মই কথা এটাই ভাবিছোঁ, কি জানানে, এই ৰুবিক আমি অতি সোনকালে বিয়া দি দিব লাগে, যেনে তিনি ল'ৰা এটা চাই তাইক গোটাই দিব লাগে, নহ'লে তাই গোটেই জীৱন আমাৰ ওপৰত বোজা হৈ থাকিব। বিয়া দিব লাগে মানে, এয়া আপুনি কি কৈছে, আপুনি জানেনে নাজানে এখন বিয়া পাতোতে কিমান খৰচ হয়, মানুহক খোৱা বোৱা দিব লাগে, তাইক যদি বিয়া দিবলৈ যাওঁ কাপোৰ কানি গাই গহনা খাই সম্পত্তি দিব লাগিব, ইমানবোৰ টকা ক'ৰ পৰা পাব আপুনি?
সেই সতিনী ছোৱালীজনীৰ কাৰণে ইমানবোৰ টকা মই খৰচ কৰিবলৈ দিব নোৱাৰো দেই। এইবোৰ মই কেতিয়াও হ'বলৈ নিদিওঁ। মই তাইক ভাল ল'ৰালৈ নিদিওঁ নহয়, সা সম্পত্তি উপচাই দিবলৈ যেনি তেনি ল'ৰা এটা চাই কিবা অলপ দি তাইক এইখন ঘৰৰ পৰা পঠাই দিব লাগে, নহ'লে গোটেই জীৱন এইখন ঘৰ খুৱাই বোৱাই ৰাখিব লাগিব। তথাপিও বিয়া বুলি ক'লে অকণমান খৰচ হ'বই দিয়কচোন। নকৰোঁ, তাইৰ কাৰণে মই ইমান বেছি একো খৰচ নকৰোঁ। মা দেউতা, তোমালোকে এইবোৰ কি কথা কৈছা? বাপ, তোমালোকে এতিয়া কিয় বিয়া দিব লাগে? তই দেখোন আজিকালি আমাৰ কথাবোৰ মনে মনে শুনিবলৈ লৈছ আৰু আমাৰ বিৰুদ্ধে যাবলৈ লৈছ। এনেকৈ হ'লে কিন্তু তোৰ কাৰণে বেয়া হ'ব দেই। হ'লে হওক মা, সেই নিৰ্দোষী ছোৱালীজনীৰ লগত তোমালোকে অন্যায় কৰিবা আৰু মই সহ্য কৰি থাকিম, এইটো কেতিয়াও হ'বলৈ নিদিওঁ। বাৰ গাত কি দোষ? তোমালোকে বাক কেলৈ ইমান বেয়া পোৱা? তোমালোকে যিমান ক'লেও যিমান চিঞৰিলেও বা এইখন ঘৰৰে সন্তান, বা এইখন ঘৰতে থাকিব, আৰু যদি তাইক বিয়া দিব লগা হয় তেনেহ'লে ভাল ল'ৰা চাই বিয়া দিম, মই চাম তাইৰ কাৰণে দৰা, তোমালোকে সেইখিনি কষ্ট কৰিব নালাগে। হেৰি, আপুনি শুনিলেনে তাৰ কথাবোৰ? শুনিছে কেনেকুৱা কথা কৈছে? তাৰ যেন আমি মাক দেউতাক নহয় সত্তুহে। সঁচাকৈ ই অলপ বেছিয়ে ওপৰলৈ গৈছে। ই যদি এনেকৈ থাকে নহয় ইয়াক কিন্তু মোৰ সা সম্পত্তি অকণো নিদিম, সকলো মোৰ ছোৱালীজনীৰ নামতেই উঠাই দিম। এতিয়া তেনেকৈ কৰিব নালাগে, ৰ'ব আৰু কেইদিনমান চাই লওঁ সি কিজানি সলনি হৈ। ঠিক আছে বাৰু, মই কোৱা কথাটো তুমি মনত ৰাখিবা, তলে তলে অনুসন্ধান কৰাচোন, ক'ৰবাত যদি কিবা ল'ৰা ছোৱালী আছেই। হ'ব দিয়ক। মা মা, আপোনালোকে ভাত খাবলৈ লৈছে নেকি? মোকো ভাত কেইটামান দিয়কচোন, কালিৰ পৰা একোৱেই খোৱা নাই, বৰ ভোক লাগিছে। কি ঘৰৰ কোনো এটা ভাত নাখাওঁতে তোক ভাত খাবলৈ দিব লগা হ'ল? মই মানুহকেইটাক মাতিছোঁহে ভাত খাবলৈ, তই আহিলি আগতীয়াকৈ। তোৰ যদি ইমানেই ভোক লাগিছে তেনেহ'লে সেই চুকতে বহি ৰখি থাক, আমাৰ যেতিয়া খাই হ'ব খাই হোৱাখিনি তোক দিম, তাৰ পাছত খাবি, বুজিছ? মা মই গোটেই দিনটো কাম কৰিছোঁ, মোক কিবা এটা খাবলৈ দিয়াচোন, মোৰ বৰ ভোক লাগিছে। অসম্ভৱ, ঘৰত কোনেও ভাত নোখোৱাকৈ তোক মই বৰকাহীখন খাবলৈ দিব নোৱাৰো, বুজিছ? সকলোৱে খাই লওক, তাৰপাছত যদি খাওঁ সেইখিনিতে বহি থাক, আৰু যদি নাখাওঁ তেনেহ'লে যা ইয়াৰ পৰা। চি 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 চি, মা তুমি ইমান বেয়া নে? তুমি মানুহক ইমান ভোকে লগুণে মাৰিব পাৰা? মানুহৰ ঘৰলৈ যদি ভিক্ষাৰী এটাও আহে তাকো খাবলৈ দিয়ে, আৰু তুমি বাইদেউক খাবলৈ নিদিয়া। বাইদেউটো ঘৰৰ সকলো কাম কৰিছে, কি বাকী আছে, তথাপিতো তুমি কিয় খাবলৈ নিদিয়া? তোমালোক বহুত অত্যাচাৰী, ইমান অত্যাচাৰী হ'বা বুলি মই কেতিয়াও ভবা নাছিলোঁ। নাপায় ভাইটি, নাপায়, মা দেউতাক তেনেকৈ ক'বলৈ নাপায় নহয়, আৰু মোৰ কাৰণে তুমি মা দেউতাৰ লগত কেতিয়াও বেয়া নহ'বা। নহয় বাইদেউ, তুমি মোৰ বাইদেউ হোৱাৰ আগতে তুমি এজনী মানুহ, মানুহৰ লগত ইমান অত্যাচাৰ কেনেকৈ কৰিব পাৰে? তই দেখোন আমাৰ লগত বৰ বৰ তৰ্ক কৰিবলৈ লৈছ, মনে মনে যদি ভাতকেইটা খাওঁ খাইহি, আৰু যদি এইপিনে গাই থাকোঁ তেনেহ'লে তোকো ভাত নিদিম। নালাগে মা, বায়ে যেতিয়াই ভাত খাব ময়ো তেতিয়াই ভাত খাম, বাৰ লগত একেলগে খাম। তোমালোকে বাক অকলশৰীয়া কৰি দিলেও মই কেতিয়াও অকলশৰীয়া কৰি নিদিওঁ, মানুহৰ লগত মানুহে এনেকুৱা কেতিয়াও কৰিব নোৱাৰে, বুজিছা? যোৱা, তোমালোকে খাই লোৱাগৈ, যোৱা, মই আৰু বা একেলগে খাম। শেষ, মোৰ ল'ৰাটো এই কুলক্ষণীজনীয়ে খাই পেলালে। এই কুলক্ষণীজনীক অতি সোনকালে চিঠি লগাব লাগিব, নহ'লে এই মোৰ ঘৰখন শেষ কৰি পেলাব এতিয়া। দেউতা তুমি ভুল বুজিছা, দেউতা মই তেনেকৈ একো কৰা নাই। তই কি কৰিছ, তই কি কৰা নাই সকলো আমি দেখি আছোঁ, তই নকলেও হ'ব। হেৰা বলা, আমি তিনিটাই খাই লওঁগৈ, সিহঁত দুইটাই যেতিয়াই খাই খাই থাকিব। কি হ'ল বাইদেউ, এনেকৈ মন মাৰি কিয় বহি আছা? মা দেউতাই গালি পাৰাৰ কাৰণে মনটো বেয়া লাগি আছে ন? নাই ভাইটি, তেওঁলোক মোৰ মা দেউতা, তেওঁলোকে মোক গালি পাৰিব পাৰে, সেইটো কথাতে মই অকণো বেয়া পোৱা নাই। তেনেহ'লে তোমাৰ মনটো কিয় বেয়া লাগি আছে মই সঁচা কথাটো কওঁনে? তুমি কেনেকৈ জানিলা? কি সঁচা কথা কথা কৈছা? অঁ বাইদেউ, মই সকলো জানো। মই সিদিনাখন বজাৰলৈ গৈ থাকোঁতে মামাক লগ পাইছিলোঁ, মামাই মোক আকৌ চিনিয়ে পোৱা নাছিল নহয়। যেতিয়া মই তোমাৰ কথা ক'লোঁ তেতিয়াহে চিনি পাইছে, মোক বৰ মৰম কৰিছে ভাগিন বুলি, হোটেললৈ নি কিবা এটা খুৱাইছে। ভাইটি তুমি এইবোৰ কি কৈছা, সঁচাকৈ মামাক লগ পাইছিলা নেকি? মামাক মোৰ কথা ক'লা নেকি? মামাই যদি গম পায় মোক মামীয়ে ঘৰৰ পৰা উলিয়াই দিছে তেনেহ'লে মামীক বৰকৈ মাৰিব। মামাই মোক বৰ ভাল পাইছিল, মামা নথকা সুযোগতে মামীয়ে মোক ঘৰৰ পৰা গতিয়ে বাহিৰ কৰি দিলে, মামাই চাগে মোক বিচাৰি ফুৰিছে। মই সকলো খোলাখুলিকৈ কৈ দিলোঁ আৰু মামাক মই কৈছোঁ বা মোৰ লগতে থাকিব, আমাৰ ঘৰত, সেইখন ঘৰলৈ যদি আকৌ যোৱা মামীয়ে তোমাক মামা নথকা সুযোগ চাই আকৌ অত্যাচাৰহে কৰিব, সেইকাৰণে মামাই তোমাক ইয়াতে থাকিবলৈ কৈছে। আৰু এটা কথা কৈছে। আৰু এটা কি কথা কৈছে ভাইটি? তুমি মোৰ পৰা কিয় লুকুৱাইছিলা, সেইটো কথা মোক কিয় কোৱা নাছিলা? কি কথা ভাইটি, মই দেখোন তোমাৰ পৰা একো লুকুৱা নাই। সেই যে কথাটো, তুমি ডিগ্ৰীত যে ফাৰ্ষ্ট ক্লাছলৈ পাছ কৰিছা সেইটো কথা মোক কিয় কোৱা নাছিলা? তোমাৰ বোলে আৰু পঢ়িবলৈ মন আছিল, মামীয়েহে পঢ়িবলৈ নিদিলে। অঁ ভাইটি, বহুত কষ্ট কৰি বিএটো পাছ কৰিলোঁ, আৰু পঢ়িবলৈ মন আছিল, কিন্তু মামীয়ে মামাৰ টকা পইচা খৰচ হ'ব বুলি মোক পঢ়িবলৈকে নিদিলে। তুমি একেবাৰে চিন্তা নকৰিবা, মই আছো নহয়, তোমাৰ পঢ়া শুনাৰ সকলো দায়িত্ব মই ল'ম। তুমি কি পঢ়িবা কোৱা? মোৰ বহুত ডাঙৰ সপোন এটা আছিল ভাইটি, IPS অফিচাৰ হ'বলৈ মন যায়, মই পঢ়িম বুলি ভাবিছিলোঁ, বহুত কষ্ট কৰি সৰুৰ পৰা পঢ়িছিলোঁ। ঠিক আছে বাইদেউ, মই থাকোঁতে তুমি অকণো চিন্তা নকৰিবা, IPSৰ অনলাইন কেতিয়া হয় মই খবৰ লৈ আহোঁ।
কিন্তু ঘৰত গম পালে, মাহঁতে গম পালে তোমাক গালি দিব। একো নহয়, তোমাৰ কাৰণে মই এইখিনি কষ্ট কৰিব পাৰিম। তুমি মুঠতে তোমাৰ ডকুমেণ্টছখিনি ক্লিয়াৰ কৰি ৰাখিবা, মই যেতিয়া বিচাৰোঁ তুমি তেতিয়া দিবা। হ'ব বাইদে, দিম বাৰু। তুমি মোৰ কাৰণে বহুত কৰিছা, ভগৱানে তোমাক ভালে ৰাখক। এনেকুৱা ভাইকেইটা সকলো বায়েককে দিয়ক। হ'ব দিয়া, আগতে ডাঙৰ মানুহ হৈ লোৱা, তাৰপাছত মোৰ কথা চিন্তা কৰিবা। ডাঙৰ মানুহ হৈ কিন্তু মোক পাহৰি নাযাবা দেই। ভাইটি, গোটেই পৃথিৱীখনৰ ভিতৰতে মোক ভাল পোৱা একমাত্ৰ মানুহটোৱেই হৈছা তুমি, তোমাক মই কেনেকৈ পাহৰি যাম। হ'ব হ'ব, এতিয়া ইমান কথা ক'ব নালাগে। চাকৰি হোৱাৰ পাছত মোক কিন্তু ভাল গিফ্ট এটা লাগিব। গিফ্ট এটাহে লাগে, যি লাগে তাকেই ল'বা। হেৰি শুনকচোন, এইটো সুৰেণ বৰুৱাৰ ঘৰ হয়নে? হয়, কওকচোন। তেখেতৰ ছোৱালী মানে ৰুবি বৰুৱা ইয়াতে থাকে নেকি? ৰুবি? অঁ, তাই ইয়াতে থাকে, কিন্তু তাই মোৰ ছোৱালী নহয়। আপুনি তাইক বিচাৰি আহিব লগা হ'ল যে, কি হ'ল, তাই ক'ৰবাত কিবা অঘটন ঘটালে নেকি? নাই নাই, আপুনি এনেই ভুল ভাবিছে। আচলতে সুৰেণ বৰুৱা বহুত লাকি, বুজিছে, ৰুবিদৰ ছোৱালী এজনীৰ দেউতাক হৈ। মানে আপুনি কি ক'ব বিচাৰিছে? আপোনাৰ ছোৱালীজনীয়ে IPS পৰীক্ষা দিছিল আৰু তাই ফাৰ্ষ্ট ক্লাছলৈ উত্তীৰ্ণ হৈছে। আমাৰ ডিষ্ট্ৰিক্টৰ ভিতৰত মাত্ৰ আপোনাৰ ছোৱালীজনীয়ে পাছ কৰিছে। আপোনাৰ ছোৱালীজনী কাইলৈৰ পৰা, নহয় নহয়, আজিৰ পৰাই IPS অফিচাৰ হৈ গৈছে। কি, তাই IPS অফিচাৰ হ'ল? আমি দেখোন গমেই নাপাওঁ। এইখন লওক, এইখন এপইণ্টমেণ্ট লেটাৰ, তাইক আমি ঘৰৰ পৰা লৈ যাবলৈ আহিছোঁ। হয় নেকি, তাই ইমান ডাঙৰ মানুহ হৈ গ'লনে? অঁ দেউতা, তুমি বাক বহুত অত্যাচাৰ কৰিছিলা নহয়, দেখিবই নোৱাৰিছিলা। এতিয়া দেখিলা তাইৰ কাৰণে তোমাৰ নামটো কিমান উজ্জ্বলিছে। মোৰ বিশ্বাসেই হোৱা নাই তাই এইবোৰ কেনেকৈ কৰিলে। তাই দেখোন গোটেই দিনটো ঘৰৰ কামতেই লাগি থাকে। অঁ, বা বহুত টেলেণ্টেড হয়। তোমালোকে যিমান অত্যাচাৰ কৰিলেও তাই নিজৰ লক্ষ্যটো কেতিয়াও পাহৰি যোৱা নাছিল। যাচোন যা, তাইক মোৰ ওচৰলৈ মাতি লৈ আহগৈ যাচোন। হেৰি অফিচাৰ, আপুনি কাগজখন মোৰ হাততে দি থৈ যাওক, মই মোৰ ছোৱালীজনীক নিজেই লৈ যাম। ঠিক আছে, এইখন লওক। দেউতা, আপুনি মোক মাতিছিল নেকি? অঁ মাজনী, মই তোক মাতিছিলোঁ। আহ এইপিনে আহচোন, মোৰ ওচৰলৈ আহ। মাজনীও, তই আজিৰ পৰা বহুত ডাঙৰ মানুহ হৈ গ'লি। তোক আমি বহুত অত্যাচাৰ কৰিলোঁ, তই মোক ক্ষমা কৰি দে, নিজৰ দেউতা বুলি মানি ল। দেউতা, এইবোৰ আপুনি কি কৈছে? অঁ মাজনী, কংগ্ৰেচুলেশ্যন, আজিৰ পৰা তই IPS অফিচাৰ হৈ গ'লি। কি, এইবোৰ মই কি শুনিছো? ভাইটি, তুমি কোৱাচোন, মই দেউতাৰ কথা বিশ্বাসেই কৰি ল'বলৈ পৰা নাই। তুমি কোৱা, মোক কি হৈছে এইবোৰ? অঁ বা, তোমাৰ সপোন পূৰণ হ'ল। তুমি এতিয়াৰ পৰা আমাৰ দৰে সাধাৰণ মানুহ নহয়, তুমি IPS অফিচাৰ হৈ গ'লা। তুমি বহুত ডাঙৰ মানুহ হৈ গ'লা বা, বহুত ডাঙৰ মানুহ। অ ভাইটি, মই তোমাক কেতিয়াও পাহৰিব নোৱাৰোঁ। সেই সকলোবোৰ তোমাৰ কাৰণেই হৈছে। তুমি যদি মোক সহায় নকৰিলা হয়, মোৰ লগত নাথাকিলা হয়, মই এইখিনি কেতিয়াও কৰিব নোৱাৰিলোঁ হয়। বা যোৱা, তুমি মা দেউতাৰ ওচৰলৈ যোৱা। মাজনী, তই যে তলে তলে ইমান ডাঙৰ কাম কৰি আছ, আমি গমেই পোৱা নাছিলোঁ। মোক ক্ষমা কৰি দে মাজনী, মই তোক বহুত অত্যাচাৰ কৰিলোঁ। অ মাজনী, মোকো ক্ষমা কৰি দে। মোৰ ল'ৰা ছোৱালী দুটাই যিটো কাম কৰিব নোৱাৰিলে, সেইটো কাম তই কৰি দেখালি। আজিৰ পৰা মোৰ তিনিটা ল'ৰা, তোকো মই নিজৰ ছোৱালী হিচাপে ভাবিছোঁ। অ মাজনী, তই আজিৰ পৰা মোৰ ছোৱালী, তোক মই আজিৰ পৰা নিজৰ ছোৱালী হিচাপে মানি লৈছোঁ। মা দেউতা, তোমালোকৰ মৰম বিচাৰোঁ, তোমালোকে মোক মৰম কৰিলেই হ'ব, মই আৰু একো নিবিচাৰোঁ। মা দেউতা, তোমালোকে মোক ক্ষমা খুজিব নালাগে, তোমালোকে কেৱল মোক মৰম কৰিলেই হ'ব। অ মাজনী, তই আজিৰ পৰা আমাৰ ডাঙৰ ছোৱালী। এইজনী মোৰ ডাঙৰ ছোৱালী, মই তোক বহুত ভুল বুজি আছিলোঁ মা, তই মোক ক্ষমা কৰি দে। তোক বুকুত লগাই আজি মই তোৰ মাৰক ঘূৰাই পোৱা যেন পাইছোঁ। তোৰ মাৰৰ গোটেই ৰূপটো তই, তোৰ মাৰে য'তে আছে আজি চাগে বহুত সুখী হৈছে। ইমান দিনে চাগে তেওঁ মোক বহুত বেয়া পাই আছিল। মই তোৰ মাৰক কথা দিছোঁ, তোক আৰু মই কেতিয়াও কষ্ট পাবলৈ নিদিওঁ। আৰু ময়ো মোৰ ডাঙৰ ছোৱালীজনীক কেতিয়াও কান্দিবলৈ নিদিওঁ, কেতিয়াও কষ্ট পাবলৈ নিদিওঁ।